করবে মাঝে মাঝে প্রচুর। জিন্দাবাদ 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 ভারত মাতা কি জয়। চাওক কংগ্রেস দলে মোৰ যথেষ্ট দুখ লাগিছে, কারণ কোনটো ভোটদানৰ সমীক্ষাৰ পৰা যে কংগ্রেস দল হাৰিয়ানাত আহিব বুলি গম পাইছিল। ভূপেন বৰাৰ এই অবতৰীয় যিটো দেৱালী পাতিবলৈ গৈ আছিল, যে এনেকৈ যে মুখ চেকা চাই খালে অসমৰ ৰাইজৰ ওচৰত, গতিকে তেওঁ অসমৰ ৰাইজৰ সন্মুখলৈ আহিব কেনেকৈ চাই পিছত ভোট বিচাৰি পালে। কংগ্ৰেছ দল যে সঁচাকৈ ভাৰতবৰ্ষত নাই সেইটো তেওঁলোকে এতিয়া হয়তো লাহে লাহে বুজি উঠিছে। অকল মিডিয়াৰ প্ৰচাৰ কৰিলে কংগ্ৰেছ দল নাথাকে, ভাৰতীয় মানুহৰ মনত অন্তৰত ভাৰতীয় জনতা পাৰ্টী সোমাই গৈছে। কংগ্ৰেছ ক'তোতে নাই, কংগ্ৰেছ প্ৰতি ঘৰৰ মানুহৰ দুৱাৰ দলিতো নাই, ঘৰৰ ভিতৰতো নাই, অন্তৰতো নাই, অন্তৰত কেৱল ভাৰতীয় জনতা পাৰ্টী, পদুম ফুল আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া। গতিকে সেই তেনে ক্ষেত্ৰত কংগ্ৰেছ দল মই ভাবোঁ এই মুহূৰ্তত তেওঁলোকে নিজৰে সমীক্ষা কৰা উচিত। দেশৰ সমীক্ষা নহয়, ৰাজ্যৰ সমীক্ষা নহয়, ইলেকশ্যনৰ সমীক্ষা নহয়, পাৰ্টীৰ সমীক্ষা তেওঁলোকে নিজৰ অফিচৰ ভিতৰত পাৰ্টীৰ সমীক্ষা চলাওক, পাৰ্টীটো কি হ'বলৈ গৈ আছে। গতিকে হাৰিয়ানাৰ ৰিজাল্টে প্ৰমাণ কৰি দিলে যে ভাৰতীয় জনতা পাৰ্টী এতিয়া ৰাজ্যত জোৱাৰ ৰূপে আহি আছে। আৰু আপোনালোকে এয়াতো ছেমি ফাইনেল, আপোনালোকে আমাৰ ফাইনেল 26ত দেখা পাব ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আমাৰ ৰাজ্যখনত যিমান কাম কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই। 26ত আমি ভাবোঁ ইয়াতকৈ ডাঙৰ দেৱালী আমি পালন কৰিব পাৰিম। কিন্তু অসমত যি বিৰোধী শক্তি আছিল, বিৰোধী ঐক্য মঞ্চ গঠন কৰিছিল, কিন্তু বিৰোধী ঐক্য মঞ্চৰ নামটো তেওঁলোকে সলাবলগীয়া হৈছে। চাওক, এনেকুৱা বিৰোধী ঐক্য মঞ্চ আমি বহুত দেখিছোঁ ইণ্ডিয়াৰ পৰা আৰম্ভ কৰি বহুত। গতিকে এই বিৰোধী ঐক্য মঞ্চ অসমত বা ভাৰতত নচলিব, কাৰণ যেতিয়া উন্নয়ন থাকে উন্নয়নৰ আগত এনেকুৱা বিধি পথালি দিয়া ঐক্য মঞ্চৰ কাম নাই। জম্মু কাশ্মীৰত কিন্তু চাওক, জম্মু কাশ্মীৰত কিন্তু এটা কথা যে আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে আশা কৰাতকৈ অলপ ভাল ফল দেখাবলৈ সমৰ্থ হৈছে। 25টা 26টালৈকে গৈছে, বহুত পাৰ্চেণ্ট আমাৰ আগবাঢ়ি আহিছে। কাৰণ ইলেকশ্যন যে হৈছে জম্মু কাশ্মীৰত সেয়ে ডাঙৰ কথা, ইলেকশ্যন পাতিব পৰা পৰিস্থিতি নাছিল। আমাৰ মোদী ডাঙৰীয়াৰ যেনেকৈ প্ৰতিশ্ৰুতি দিলে আমাৰ জম্মু কাশ্মীৰৰ ৰাইজে ইলেকশ্যন বিচাৰে, তেওঁলোকে ভোট দিব বিচাৰে, গতিকে ভোট হোৱাটোৱে ৰাজনীতি, ইলেকশ্যন হোৱাটোৱে ডাঙৰ কথা তাতে। এই দুখৰ দিনতো ভূপেন বৰা কৈছে যে স্মাৰ্ট মিটাৰ যদি তেওঁলোকৰ চৰকাৰে স্মাৰ্ট মিটাৰৰ পৰিৱৰ্তে পুৰণা মিটাৰ লগাব আমাৰ ঘোষণা কিন্তু কৰি আছে। নহয়, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সিনহাসকলে আপোনালোকে চাই পাইছে নিশ্চয় যে ৰাইজে স্মাৰ্ট মিটাৰৰ উপকাৰিতাটো এবছৰ অলপমান দিনৰ ভিতৰতহে বুজি উঠিব, লগে লগে অনুভৱ নকৰিব। কাৰণ মিটাৰটো বহোৱাৰ লগত বহোৱাৰ পাছত মিটাৰটো যে আমি সঁচাকৈ আমাৰ সঠিক ৰিজাল্ট দিয়ে সেইটো অলপমান ব্যৱহাৰ কৰিলেহে গম পাব। আপুনি ব্যৱহাৰ নকৰাকৈ আপোনালোকে তাৰ আগতেই কেনেকৈ ৰিজাল্ট দি দিব পাৰে? গতিকে একে হাৰিয়ানা ইলেকশ্যন নিচিনা মুখ চেকেচা খাব। ভূপেন বৰাই কৈছে যে পুৰণা মিটাৰ লগাব আৰু তেওঁলোকৰ চৰকাৰে। ভূপেন বৰাই নিজে নিজৰে মিটাৰ উল্টা ঘূৰিছে, এতিয়া তেওঁৰ মিটাৰ উল্টা ঘূৰা আৰম্ভ হৈছে। গতিকে ভূপেন বৰাৰ মিটাৰ এতিয়া নিজে উল্টাকৈ ঘূৰিছে, স্মাৰ্ট মিটাৰ কথা বাদ দিয়ক, তেওঁলোকৰ কংগ্ৰেছৰ মিটাৰ উল্টাকৈ ঘূৰা আৰম্ভ হৈছে। গতিকে নিজৰ মিটাৰ ঠিক কৰক আগতে, স্মাৰ্ট মিটাৰৰ কথা পাছত পাতিব। থেংক ইউ।